Hello everyone, welcome back to my YouTube channel Glam Beauty Zone. আৰু আজি মই Preety zinta inspired makeup look কৰিব বিচাৰিছো। চৰি চৰি চুপকে চুপকে ফিল্মখনৰ যে এই লুকটো তামাম ভাইৰেল হৈছিলে, সো এই কাৰণে ভাবিছিলো যে এটো ৰিক্ৰিয়েট কৰো আৰু তেওঁৰ লগত মই নিজকে কম্পেয়াৰ নকৰো, জাস্ট এটো মই ৰিক্ৰিয়েট কৰিছো, ঠিক আছে। তো ইয়াতে মই স্কিন কেয়াৰ অলৰেডি কৰি লৈছিলো আৰু ইয়াতে মই ময়শ্চাৰাইজাৰ এপ্লাই কৰিছো সেটাৱে HA হাইড্ৰেটিং ৱাটাৰ জেল। এটো ইমান ধুনিয়া লাইট ওয়েট ৱাটাৰ জেল হয় নহয় গাইজ, আপোনালোকে মাষ্ট ট্ৰাই কৰক, ধুনিয়াকৈ স্কিনখনত এবজৰ্ব হৈ যায়। আৰু নেক্সট মই এপ্লাই কৰিলোঁ মিলাৰ প্ৰাইমাৰটো, বহুত ধুনীয়া প্ৰাইমাৰ হয়। তাৰ পাছত এইটো আপোনালোকে গমে পায় তামাম ভাইৰেল হৈ আছিলে, ৰেনে 3-in-1 HD ফাউণ্ডেশ্যন আই থিংক হয়, কম্পেক্ট ফাউণ্ডেশ্যন। আৰু ইমান ধুনীয়া কভাৰেজ, আপুনি দেখিছেনে ওৱান স্ৱাইপতে মানে ফুল অন কভাৰেজ দিয়ে। এইটো এপ্লাই কৰাৰ পিছত আই ডোণ্ট থিংক চ' আপুনি মানে কিবা কনচিলাৰ ইয়া কিবা ধৰণৰ ফাউণ্ডেশ্যন ব্যৱহাৰ কৰিব লাগে। এইটো অল ইন ওৱান হয় গাইজ, আপোনালোকে এইটো ইউজ কৰক আৰু ধুনীয়াকৈ ইউ গুড টু গ'। চ' মই এইটো এপ্লাই কৰিছোঁ আৰু ইমান লাইট ৱেট মোৰ স্কিনত লগাই ইমান ধুনীয়া এবজৰ্ব হৈ যায় নহয়। আৰু মোষ্টলি পাৰিলে আপোনালোকে ব্লেণ্ডাৰেদি ধুনীয়াকৈ মিলাই ল'ব, তেতিয়া বেছি ভাল হয়। এপ্লাই কৰিছোঁ, দেখিছেনে কভাৰেজ ইমান ধুনীয়া কভাৰেজ, এইটো মোৰ স্কিনত অলপ লাইট হয়, দেন ইয়া অ'কে এণ্ড বহুত ধুনীয়া লাগিছিলে মানে এইটো। আই মাষ্ট ৰিকমেণ্ড দিছ প্ৰডাক্ট। আৰু তাৰ পাছত মই লেকমিৰ কম্পেক্টেৰে বেছটো ছেট কৰি ল'লোঁ। বহুত দিনৰ মূৰত মানে যেতিয়া মেকআপৰ ভিডিঅ' বনাওঁ ন, তেতিয়া মানে অলপ কি ক'ম কি নক'ম এনেকুৱা কনফিউজ হৈ যাওঁ। চ' সেইটোৱে তো মোষ্টলি মেকআপৰ মেইন পইণ্টকেইটাই যে হৈছে আপোনালোকে ধুনীয়াকৈ নিজৰ বেছখন ছেট কৰি ল'ব লাগিব ব্লেণ্ড কৰি কিনে, আৰু তাৰপাছত কম্পেক্টেৰে ধুনীয়াকৈ ছেট কৰি ল'ব, নহ'লে মানে কেকি হৈ যায়। মোষ্টলি এতিয়া আপুনি গমে পাইছে যে গৰমত নাই মেকআপ টিক্সি নাথাকে। চ' বেষ্ট আপুনি যিমান মিনিমাল মেকআপ ইউজ কৰিব, যিমান মিনিমাল প্ৰডাক্ট ইউজ কৰিব, সেইটোৱে বেষ্ট হয় এই গৰমত। আৰু তাৰপাছত এয়া মই আইব্ৰ' ইনহেঞ্চাৰ, সেইটো SFR ইনহেঞ্চাৰ, যিটো মই আই থিংক 2 বছৰ 3 বছৰ হ'ল সেইটোকে ইউজ কৰি আছোঁ। আছে বেলেগ, তথাপি মই কিবা এইটো ইমান ভাল পাওঁ, পাউডাৰী ফৰ্মত মোৰ বহুত কিবা এটা ভাল লাগে আৰু এপ্লাই কৰি বহুত মানে ছেটিছফাইড হয় মই। চ' সেয়াই ধুনীয়াকৈ এইটো এপ্লাই কৰি লৈছোঁ। এই যে ইনস্পায়াৰ্ড মেকআপ লুকটো কৰিছোঁ, তাতে দেখিছেনে আপোনালোকে প্ৰীতি জিন্টাৰ যিটো লুক হয় মেকআপ লুকটো একদম মিনিমাল হয়, একদম জেনুৱেন মানে নেচাৰেল টাইপৰ লাগে। চ' এটা অ'ভাৰ একো নাই, আই মেকআপো একদম নিউট্ৰেল হয় আৰু। চ' ইয়াৰ পৰা নিউট্ৰেল একদম পিচ নিউট্ৰেল কালাৰটো মই পূৰা অল অ'ভাৰ আইলিডটোত এপ্লাই কৰি ল'ম, ধুনীয়াকৈ ব্লেণ্ড কৰি ল'ম আৰু বহুত মানে ভালকৈ ব্লেণ্ড কৰি ল'ম। আৰু এইটো বস্তু বহুত বেছি মেকআপ মানে ইমান এক্সপেৰিমেণ্ট মেকআপ দৰকাৰে নাই এইটো আই মেকআপত। একদম চিম্পল পিচ এটা শ্বেড লৈ লওক, কোৰেল পিচ শ্বেড, আৰু ধুনীয়াকৈ এপ্লাই কৰি লওক, লাইট ফৰ্মত এপ্লাই কৰি ল'ব, দেন ধুনীয়া এটা শ্বেড ওলাই আহে। আৰু 19ৰ এক্ট্ৰেছবিলাকৰ বিউটিটোৱে বেলেগ ধৰণৰ আছিলে, না ইমান মেকআপ কৰিছিল না অ'ভাৰডিউ আছিল কোনো ধৰণৰ, তথাপিও একদম নেচাৰেল বিউটি আছিলে। আৰু আজিকালি এইটো আৰু মানে নকওঁৱে, কিমান ধৰণৰ কি কৰি নেপেলায় ন। এক্সপেৰিমেণ্ট কৰোঁতে কৰোঁতে সেই বিউটিনেছটো যিটো ৰিয়েল বিউটি সেইটো গুচিয়ে যায়। মই যিহেতুকে 19ৰ হয়, চ' মই 19ৰ বিউটিত যিকেইটা আছিলে মই কেইটা বহুত পচন্দ, যেনেকুৱা বহুত ভাল লাগিছিলে সিহঁতৰ বিউটি, ৰিয়েল বিউটি আছিলে। কথাৰ মাজত আপুনি দেখিলে যে মই কালাৰ ৰেঞ্জৰ মিনি পেলেট ইউজ কৰিছোঁ, য'ৰ পৰা মই ব্ৰঞ্জ শ্বিমাৰ শ্বেডটো পূৰা আইলিডটোত এপ্লাই কৰিছোঁ। এণ্ড এইটো এটা শ্বিমাৰী লুক দিয়ে, লুকৰ কাৰণে ভাল, মানে এটা শ্বিমাৰী শ্বাইন লুক কৰে, চ' সেইকাৰণে মানে সেইটো এপ্লাই কৰিছোঁ। আদাৰৱাইজ একদম নিউড হয় লুকটো। চ' সেয়াই। আৰু ইয়াতে দেখিলেনে মই কাজলটো এপ্লাই কৰিছোঁ, আৰু কাজলটো মই এনেকৈ স্মাচ কৰি ল'ম যাতে মানে বস্তুটো কোল্ড টাইপ লাগে, তো মই স্মাচ কৰি লৈছোঁ। এণ্ড দেখিছে, আৰু কাজলটো বহুত অকণমানহে এপ্লাই কৰিব লাগে, দেন আপুনি স্মাচ কৰি দিলে ধুনীয়াকৈ কোল্ড টাইপৰ হৈ যায়। চ' লাভ দিছ। আৰু মই যিটো লেন্স এপ্লাই কৰিছোঁ সেই লেন্সটো হেজেল গ্ৰীণ আই থিংক পেকৰ হয়, চ' বহুত ধুনীয়া হয়। তাৰপাছত মই মাৰ্চৰ ব্লাছ ইউজ কৰিছোঁ, বহুত ধুনীয়া ব্লাছ হয় গাইজ, আপোনালোকে ট্ৰাই কৰিব পাৰে, এফৰ্ডেবলো হয় এণ্ড বহুত নেচাৰেল মানে একদম টিণ্টেড লুক এটা দিয়ে, বহুত ভাল লাগে। তাৰপাছত মাৰ্চৰ ছেটিং স্প্ৰে এপ্লাই কৰি লৈছোঁ।
হেয়াৰ ষ্টাইল একদম চিম্পল হয়, ওপৰত বান বনাই লৈ কিনে তাৰ ওপৰত মেচি কৰি লৈ কিনে এইটো মেচি বানে এনেও মেচি বানি দিয়া আছিলে ফটোখনত। এণ্ড দেন ইনচাইটৰ হাইলাইটাৰ এপ্লাই কৰিছোঁ। হাইলাইটাৰো বহুত অলপ মানে নাম মাত্ৰহে এপ্লাই কৰিছোঁ, একদম মিনিমাল আৰু মানে নেচাৰেল টাইপৰ যিটো মেকআপ লুক থাকে ন' মেকআপ লুক বুলি যে এটা আছে সেনেকুৱা টাইপৰ লাগিব লাগে। চ' সেয়াই এণ্ড ইটছ ডান। আৰু ইয়াতে মই মামা আৰ্থৰ লিপশ্বেড এপ্লাই কৰিছোঁ, বহুত ধুনীয়া লিপষ্টিক হয়। মই জানো এইটো লিপষ্টিক শ্বেড মই ইমান ভাল পাওঁ। লিপষ্টিক শ্বেডটো কি হয় মই বাৰু দি দিম কমেণ্টত, ডিছক্ৰিপশ্যন বক্সত দি দিম। দেন তাৰপিছত অলপমান অলপ লিপছটো গ্ল'চি হৈ থাকিলে ভাল লাগে, কাৰণ ভিডিঅ'টোত দেখিছোঁ অলপমান লিপছটো গ্ল'চি হৈ আছিলে। প্ৰীতি জিন্টাৰ যিটো লুক তাতে অলপ গ্ল'চি হৈছিলে, চ' মই ভাবিলোঁ দেন গ্ল'চি দিয়া যাওক। দেন তাৰপাছত মই মেবলিনৰ লিফ্টাৰ লিপ জেলটো এপ্লাই কৰিছোঁ। ইমান ধুনীয়া কমফৰ্টেবল আৰু ইমান ধুনীয়া প্লাম্পি হৈ থাকে নহয় লিপছটো, কি ক'ম আৰু মানে। তাৰপিছত ব্লু হেভেনৰ মাস্কাৰা এপ্লাই কৰিছোঁ। ইয়াতে কোনো ধৰণৰ ফল লেচেছ এপ্লাই কৰা নাই, মাস্কাৰা এপ্লাই কৰিছোঁ। আৰু মাস্কাৰা দিয়ে ধুনীয়াকৈ ভলিউমনেছ আহিয়ে যায়। চ' দিছ ইজ, আৰু এইখিনিয়ে আৰু মেকআপ, আৰু বেছি একো নাই। অভাৰঅল মেকআপটো কেনেকুৱা লাগিছে প্লিজ জনাব। ধুনীয়াকৈ মাস্কাৰাটো এপ্লাই কৰি লৈছোঁ এণ্ড দেটছ ইট। ধুনীয়া এটা নেক পিচ পিন্ধি লৈছোঁ, আৰু এইটো মিছ'ৰ পৰা লোৱা হয়। ইমান ধুনীয়া লাগিছিল, একদম পাৰ্লি বহুত ধুনীয়া লাগিছে, আৰু কমপ্লিমেণ্ট কৰিছে ড্ৰেছটোৰ লগত বহুত, সেইকাৰণে বেছি ভাল লাগিছে। চ' সেয়াই বহুত ধুনীয়া হয় আৰু এফৰ্ডেবল হয়, মষ্টলি বহুত ধুনীয়া এফৰ্ডেবল ৰেঞ্জত পাই গৈছিলোঁ। এণ্ড দেটছ ইট, দিছ ইজ মাই ফাইনেল লুক গাইজ। কেনেকুৱা লাগিছে প্লিজ কমেণ্টত জনাব। যদি ভাল লাগিছে দেন ভিডিঅ'টো লাইক কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগ পাম নতুন এটি ভিডিঅ'লৈ। चोरी चोरी चुपके चुपके